টাকায় আগবঢ়াইছে অনমোল মেরি আল্ট্রা লাইট টি টাইম বাইট নিহার জেসমিন আমুল দ্য টেস্ট অফ ইন্ডিয়া ইন্ডিকা ইজি হেয়ার কালার গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস বিবলান সেলুন সিক্রেট হেয়ার কালার ইউ আর শাইনিং আর নেরোলেক সুরক্ষা ফ্রাইডিস এন্টারটেইনমেন্টস প্রেজেন্স বুঝছা প্রবলতা কিছুমান মানুষ ঘরক গেলি কুকুর খেদা দেই আর রাস্তা ঠৌকাকে মাতে আমি হেগলা মানুষ খাতির করু না এনাই মোর নাম দয়ারাম দয়ারাম তালুকদার মই যি কাম করু দয়ামায়া রাখিয়ে করু রাইজর মাজত মই কথালগিটা সুর বলে জনাজাত ঘুমে থাকা তীর কানর হনা খুলিয়ে না মই কথাল কিটা সু ভাবি যে তো ক্লাউডিয়া ভিডিওটো বুলি মই ভোলার মোবাইলৰ পৰা বেলেগ এটা ভিডিওয়ে ডিলিট কৰি দিলু কি কয় জাতা হৈছি দে কিবা দুখ লাগি গেলে কি হ'ব এতিয়া হ'ব আৰু কি মোৰ আৰু অলপ কষ্ট হ'ব তোৰ অলপ খৰচ হ'ব আগতে কামটো কৰ খৰচ তোমাৰ পিছত কৰিম আপোনাৰ মাথাটো ইমান পাতলা হৈছি কিতনা মোক বিয়া কৰাবা গেলি চাইছিল আজি আপিৰ বয়সৰ বুলি মাই বুইলা হাও মোৰ কপ্পা হাও কি কথা কৈছ আমাই তোমাক মই বিয়া কৰবা খুজিছিলোঁ মাষ্টাৰদাদাৰ কথাটো চিন্তাৰ কাৰণে হৈছে দক ন অ' মাই ডিয়াৰ মই যে কিবা এটা কথা কৈ আছো মনে দিয়া নাই মন দিব পাৰা নাই ৰবা এই কিবা এটা কথা ভাবি আছিলো হা এই যচোন যাকাপ কৰাকে চোন যাওঁ ওলাই যামগে মই নহ'লে কেৰ পাই 500 টকাটো আনি আকলাই খাব গোটাই আপুনি এতিয়া আৰু ওলাই যাব যাব লাগিব দে নহ'লে কেৰ পাই 500 টকাটো যি খাব খাটাং কিহু টাকাহে এই দুয়ো কিবা এটা কাম কৰিছিলো হা দে দে আকাপ চাওকে দে চাচেনি আকো নাই আজি ইটা আপুনি আনিব লাগিব ইটা আকাপ চাওঁ নাই একাপ চাওঁ আছিল ও মাইক দিলো মাই চাহ কাপ খাই বিছনাত শিপৈ পৰি গেল দিনতে মোক নকলাগিয়া আনি দিলো হয় মই দিনতে দাদাৰ টেনচনতে মই কবাই পাহৰি গেলো বুটেশ্বৰ দাদাৰো মস্ত টেনচন মোৰো টেনচন হা এটা কাম কৰো জ'লা দুয়ো বুধেৰো মোক গেলি যাওঁ তাতে দুয়ো টেনচনৰ কথাও পাতিম দুই একাপ একাপ চাহ খাব পাৰিম আহ যাওঁ আহ ফুলে নুখুৱাই ইজে নাহৰ ফুলে খুৱাব কি এ মাই গীত গাইছা হেজাৰ দুখৰ মাজতো আজি মনটোত কিবা এটা ফূৰ্তি লাগি আছে হওক দে ফূৰ্তিত থকাটো ভাল মোৰহে কিবা এটা চিন্তা হৈ আছে ৰ কিহৰ চিন্তাও পেহী ভলাকেৰ পাই কাইজা কৰে বুলি পেহীছিল নেকি হা দিনত আছিল তই কিয় এনেকৈ ওলাই আহিছা সিহঁতে পাগলা উঠি আছে কালিক লগি ঠাণ্ডা হ'ব ইটা ওলে নাহিলি তোৰ কি হলা হৈ কথাটো হয় কে পাদা চাহ খাই মৰি ভাবেহি দে চাহ দে অ' প্ৰমলতা তোক এটা কথা কওঁ তোক মই কথা দিছিলোঁ যে ভোলাৰ ফোনটোৰ পৰা তোৰ ভিডিঅ'টো ডিলিট কৰিম কৰিলোঁ মোৰ অলপ খৰচ হ'ল খৰচটো মই দি দিম কিমাননো খৰচ হ'ল মোক জীৱনটো খৰচ হ'ব পাৰে টাকা অলপ খৰচ হ'ল শেষ নেকি দি জীৱন লোৱাটো সিমান সহজ নহয় দিয়ক হাতত পিষ্টল লৈ থাকে ভোলাই জীৱনটো খৰচ হৈ যাব পাৰে 530 টকা খৰচ হ'ল 500 টকা দি 30 টকাটো দিম কথা হ'ল আপুনি মানুহজন কুশলে থাকক থেংক ইউ কে পাদা মোৰ ঘৰলৈ আহি টকাটো লৈ যাব গাঁও যা এই বেহি কাগিলা কোনো পি মই ঘৰ দি লৈ আহিম যা যা ৰ'ব কাপটো ভিতৰত থৈ আহোঁ মই যে কি টেনচনত আছো নহয় মইহে জানো খুইদজনীও অসুস্থ কেনেকে যে খুইদক কওঁ আৰু খোৱাটোকে বা কি বুলি কওঁ কওকচোন ফোন কৰিছিল না কিমান কৰিলো চুইচ অফ এখন তাৰ বাজদাই হৈছে সি বাগৰ গেলি ফোনডাল অফ কৰে মাথা চাথা কিবা গৰম কৰি দেই
মাথা তো হয়ে গেছি, ফোন করবে পারে রবসুন। এটা কি করা যায়, আপনারও কিবা তো ভাবো। হেগলা আকলাই করা কাম নহয়, হে হকলে লগে ভাগে করবা লাগবো। সা না কই মাই ডিয়ার, খাবার বা আসা ইমান হবে বই কথা পাতলু, এখে দেখুন সা আগর কথা নুদে কেনকে খাবা সা। ইয়ে রাম টেনশনতে পাহরি আছিল বুঝছেনে, রব মই সাহ কর। এ সা এ কর বলবো আপনি বহক, জহা জানু তিন কাপ সাহ আগর আগে আগর পেলে কবা লাগে ইতে হব সা। কালি পুয়াতে না হলি আপনি মই কেরপা হেড স্যার আর স্কুলের দুই চারজন মাস্টর কিবা তা করবা লাগবে দক, এনকে চাই থাকলে নব ভাই। কিয় কর্ম ও তই কি হল একেবারে চক খাই উঠিলি যে? এ নহয় হেৰি আহিলি তই? একদম আগত দৰে ভাও লৈ আছে দেখোনে দাদা, বা ও মই দেখছি মাই দিয়া দেখছো ৰবা, মোৰ কিবা সপোন সপোন দেখছি হা, নামান মোক চিন্তা দাচোন পাগল হলা নেকি হে? আমাক দুখন পাগলা বুলি কৈ থৈ গেল হে? এই পাগলা মানুহ বেলেগ পাগলা বুলি কৈয়ে ৰবা, ৰবা মই তোমাৰ থানাৰ বেহ ৰবা চাহ, এই থা তোমাৰ চাহ এটা। বুঢ়ে আ বুঢ়ে চ এটা কান্তলিয়া দিম টোপনি জালতাল ফাটি যাব। কি হৈছে তহঁতৰ ইমান ৰাতিপুৱাই আহিলি, মানে অকলে তোক এৰি দিলে পুলিচে? ভোলাহঁতে কয় পুলিচৰ কথা, তয়ো কলি পুলিচৰ কথা, আৰু পুলিচৰ নাম আহিল কিয়? যোৱাকেইদিন থানাত দেখি কম টেনচনত আছিলো নেকি? থানা ভগৱান, সতৰো তেনেদিন নাহক, তোকতো পাগল হোৱা বুলি ডিক্লেয়াৰ কৰি দিছিলো আমি। তহঁত পাগল হৈছে, তহঁতৰ চৈধ্য গোষ্ঠী পাগল হৈছে। নহয় মানে কি হ'ল জানো? কি হ'ল? বেলেগ কিতাপ, তই যে আগৰ কিতাপত আহিছ। ঐ তই সুস্থ নে বাৰু? এৰো মই অসুস্থ হৈ আছিলো কেতিয়া? এৰা এৰা তইতো অসুস্থ হোৱাই নাই। অ ভোলা ডাঙৰীয়া, ভোলা ডাঙৰীয়া, অ ভোলা ডাঙৰীয়া, ঐ সরি ম্যাডাম। শাট আপ, সরি কবলে আহিছে? হাও মই কি করু, রাতি লগা পড়বারে মাতি মাতি কলা বাইরক যাম। আর আপনি বাহির লাগিলে? হেই ভাই নয় ম্যাডাম, ইউরিনেল ইউরিনেলক জ্বর কথা কছিল। অয় ঠান্ডার দিন, টুপনি জ্বালা, খঙো উঠছি, উপায় তো নাই, উঠি এই লকাফ খুলি দিবাহে পালো, মোক বাগরে দি মাত দাউর। সদর থানাত কি জবাব দিব? এটা করি ওলে গেল, সঁচা কথা কব লাগব, সাসপেন্ড হবলে রেডি হয়ে থাকক। কেস এটাও রেজিস্টার করাই নাই, নকলি হল। ও ম্যাডাম, ও ম্যাডাম, ও মিহিগুর মা কোথায় বাইদ, নকে কিয়া কোথাছে? তো কোনো মিশা কি কম, কম দক ম্যাডাম। কক, নকলে তো নহব। রাতি মানে পুয়া রাতি পলসিয়ায় কতাইখন?
এতিয়া মইহে পাগল হৈছো বুঝিছেনে মালতী ডাঙৰণী? ইয়াই আপুনি আৰু এতিয়া কিয় পাগলা হয় দাদা? পাগল নহব, থানাত কৈছে মোৰ নাম মমু, মই তমু। এতিয়া আকৌ নতুন কিতাপত আহি কৈছে থানালৈ কেতিয়া গলো, তহঁতবোৰ পাগল হৈছ। পাগলা বেমাৰটো ভাল হৈ আহিলান পাওঁ? ভাল হোৱা নাই, বেছিহে হৈছে। বেছি হৈছে আগতকে? কোনে খাই চাই দিব নেকি হে দাদা? এইটো দেখোন থানা গেল, আপোনাৰো ভয় মোৰো ভয়। আপুনি এখন হাতত কিয় লৈছে কত্ৰিখন? কটাৰীখন? অতজুন এখন কিয়? কত্ৰিখানে মস্তু নাম আনছি, সেইখান দি মস্তু গলুকাটা যাব। বেকাৰ কটাৰীখন লৈ থকা দৰকাৰ নাই নহয়, তজুন এখন থকে দাদা। এখন কাম আছে, কাম আছে কাৰণেহে কটাৰীখন লৈছোঁ। কটাৰী নহ'লে কাটিব পাৰি নেকি? কি কি কাটবোৱে দাদা? চাউলতে আলু এটা কাটি দি ভাত কেইটামান সিজাম, গাটো ধুই আহি তাকে খাম। কালি হোটেলত ভাত খাব নোৱাৰিলোঁ, দাইলত প্ৰকাণ্ড এটা ফৰিং, একদম বইল হৈ পৰি আছে, এক ঘিণ সোমাই গ'ল, ভাত খাব নোৱাৰিলোঁ। অ' হোটেলত নহয় হে, থানাত। থানা? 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 এ তোমালোকৰ হৈছে কি হে? তোমালোক যে পাগল হৈছে এইটো খাটাং। হাও কি দিয়া গোলা ভাইজান, কি হৈছে? আকৌ শুনাই ৰবা, যাওঁছা কিয়? এ মিহিগুৰ মাই, কি হৈছে মাষ্টৰ ভাই জানো? কি হৈছে কি হোৱা নাই তাকে নুধকীয়া হৈ নেকি? কি হোৱা নাই মাষ্টৰ ভাই জানো? হবাৰ কথা হৈ গেছি, নহবা আকৌ বাকী নাই দে হাফিজ ভাই। দে তেৰি কি নবকি আছে হে, কি কবা খুজছা চিধা নকৈ কিয়? কবাটো মই আকৌ খোজা নাই, তুমিহে পেটি পেটি উঠি আছ, বৌ কথা বয়া বান্ধত পৰিলোৱা। কি কবা খুজছা চিধাই কব না, নকৈ নকৈ যদি যাওঁ কবা খোজা নুখছাৰ কথা নাই ৰবা। আপোনাৰ কিবা গোপনীয় কথাও থাকিব পাৰে। সেইগিলাখান নহয় আকৌ, আমাৰ মিহিগুৰ ভাই নকৰিব লগা কাম কৰি পেলছি। কি কৈছে কব না। অ দেখা পুলিচক ৰাতি থেইলে বেলে পলিচি থানাৰ পে। হাও কিনো কৈ দিয়ক। অহা পলিচিটো পলিচিয়ে ইটা আৰু সেই আগৰ কিতাপত মিহিৰাম হৈ ঘৰ উঠি যায়। ও এথান পাগলাটো ভাল হৈছে না? হাও দুচি ৰবাচোন, ভালে হৈছি না ভালে হৈছি, ঘৰত যায় গম পাম। আহো দে মায়ে গজমুৰি আহো তোক লগি এনেকে আধা পেটি ভাত থৈ, তয়ো সেই আধা পেটি ভাত খাই উঠি আহা। নেৰু ৰবা, কি কৰা? পাকঘৰক লগি গেৰ গেৰকে সোমাই যায়, চৰুত যি থাকে চুচি মাজি খাওঁ, একো দিনটো তিনিজন মানুহৰ ভাত চেটেপ কৰি দিওঁ, মুঠতে চৰুত যি থাকে পুৰা বাদ দিওঁ। চা আৰু কিয় নাখ, ভাত যেনেকে মোৰ বেছি চাও বেছি দাচোন। হৈ ৰ বাৰেই নাচলি, খাবা লাগব, চাও কমকে দেই আধা কাপ দেই। কাপটো আধা নেৰে ৰবা, টপটোৰ পেকেই দেই, হ'লে কি হ'ব, কাপটো সেই ঔষধৰ বটলটোত যে থাকে, ঔষধ খপ প্লাষ্টিকৰ খপাটো দেখছ না তুমি? দেখছো ৰ কাপগিলা, সেই সেমেন মানে ডাঙৰ হৰি হৰি কাপাল, নাপেদে হেনে কৰবা, ইটা তই সেই পুৱাই খালি পেটে উলিয়াইছা। কিয় হিমা সুধা পেটে, চাহ খাব আহিছোঁ, ভাত খাব এৰা নাই নহয়, পণ্টা ভাত আছিল একচৈটা, তাকে পিঁয়াজ জ্বালা নিমখ দি পুৰা মাৰি দিছোঁ, হয়ো চাহ নাখালি নহয় হা। সেইকাৰণে পাগলা হৈ থানাত পৰি আছে, কিবা এটা কৰিব নালাগে। মদ খোৱা পাটনা হলে হাহাকাৰ লগালেহেঁতেন, কিন্তু চুতীয়া চাই যে মদ নেখায় সেইকাৰণে এনেকে হাত সাৱতি বহি আছে। জৰাতি শুনা শুনি কৈছো ছাৰ, মই বুধে আৰু ভোলা লগ লাগি আজি কিবা এটা কাম কৰিম ৰ। কৰিব, সকলোৱে হেল্পা হেল্পি নকৰিলে কেনেকে হ'ব? কৰিমে বাপা হেৰে। পেহী ক'ত? ভিতৰত চাহ কৰিব গৈছি। পেহী, অ পেহী,
এতিয়া শিকি গৈছে নো বইল ভাত বনালে আৰু খালে হাও ডেকা পুলিছে বোলে থানাত ভালকে খাল দিছিল নাটকখন আকৌ কৈছে কি কি কিয় হাৱা পা আহি থাকোঁতে হেনো বোকা খাটত ভাতৰ হোটেলত মাছে ভাতে সুন্দৰকৈ ল'লে আইয়া বেটা নাটক তাকে তাৰপিছত ওলাল হেনো দাইলত এটা প্ৰকাণ্ড ফৰিং দালিখান এৰি মাছ টুকুৰা দি ভাতকেইটা খাই পেলে পইচা নাটাকে আহিছি না থকহে আপোনাৰ ভাঙলি বুদ্ধি তাৰপাছত কি হ'ল ভাত খোৱা নহ'ল সেইবাবে আহিয়ে ভাত ঐংকে মুখত পিঠা পৰে দেখিলি নহ'ব কথা গেলা তাক খোলা ভাঙাকে উঠবা লাগিব কি সুধিব যি উঠবা লাগে সুধিম নহয় মাতকচোন মিহি কুৰমাক মাতক এথান একো সোধা সুধি কৰিব নালাগে মিছামিছি কাজিয়া হ'ব সি মোৰ লগত কাজিয়া কৰিব হাজাৰক তাৰ মই ঘৰৰ মালিক গুলি মাৰকহে ঘৰৰ মালিক দস্তুৰ ওপৰত ভাড়া দি আছে আপুনিতো মাষ্টৰ ভাইজানৰ মালিক নহয় কি সুধিব লাগে মোকে কওক মই এটা সুধিম গৈ কথাল গৈতা চোৰ এথান মোচে না আছে মোচে নাকি আন্দাজতে কৈছে আনবাও দিয়ক নহয় দে খাটাং মোচে মই ভাবছো কি ভাবছে মাষ্টৰ ভাইজানে থানাত নিজৰ নাম কথাল গৈতা চোৰ বুলি নকৈছিল মই ভাবছো কথাল গৈতা চোৰে ভূত হৈ মাষ্টৰ ভাইজানৰ গাত সোমলাক নাকি বেয়া নাপাব ডেকা আপোনালোক একো একোটা অপদাৰ্থ নহয় মেডাম চুপ কথা ক'বলৈ আহিছে ভালে আছে ডেকা দা কামৰাবা আহি গেলি না কিয় কামৰাবা আহিমে একবাৰ মিনিৰামৰ লগত কথা পাতো দক কাৰ লগত মিনিৰামৰ লগত হে মেডাম হাজাৰক পাগলা হৈছি না বয়া লাগে মনটো আজি হেডছাৰ বুঢ়া বুদ্ধি হাফিজ গোটেই মাখা আহি তাক উলিয়াই লৈ যাম তেজপুৰত দি চাৰ্ভিচিং দিব লাগিব ডেকা কিবা বুজিলে নে কি মেডাম ই আৰু ভোলাই চুটিয়াক পলুৱাই নিছে ইয়াক লকাপত ভৰক ধৰক মানুহ পাগলা কৰিব দেই হাও মাষ্টৰ ভাইজানে সিখান কাণ্ড হৈ কৈছে মাষ্টৰ ভাইজানৰ বোলে মাথাত দুখ হৈছে হে মোৰ এটা বেলেগ চিন্তা হৈছে কিয় চিন্তা দিয়ক আজি বহু বছৰ আগৰ কথা সিখান গাঁৱত ডুম্বৰু চুৰ বুলি এটা চুৰ আছিল তেওঁৰ পুতেক আছিল বিহৰ গুইটা চুৰ সেই বিহৰ গুইটাৰ পুতেক আছিল কঁঠাল গুইটা চোৰ এসময়ত বাপেক পুতেক আৰু আটেকে লগ লাগি মানুহৰ মাজত সন্ত্ৰাস কৰি দিছিল ডুম্বৰু চোৰ আৰু বিহৰ গুইটা চোৰ আহো দুটা মাৰা যাতো জানো কি হৈ মাৰা গৈছে ডুম্বৰু চোৰ বেমাৰ হৈ মাৰা গৈছে আৰু বিহৰ গুইটা চোৰ চুৰ কৰি ৰাইজৰ হাতত ধৰা পৰিছিল ৰাইজৰ মাইৰণত বিহেলা হৈ মাৰা গৈছে আৰু কঁঠাল গুইটা চোৰ এতে বেপাৰ বয়া হয় গুৱাহাটীত আছিল আপুনি দেখিছিল না মিছা ক'লে কি হ'ব মই দেখা নাই দেই কঁঠাল গুইটা চোৰ অকো দেখা নাই কঁঠাল গুইটা চোৰ এথেন মোচে না আছে মোচে নাকি আন্দাজতে কৈছে আনবাও দিয়ক নহয় দে খাটাং মোচে মই ভাবছো কি ভাবছে মাষ্টৰ ভাইজানে থানাত নিজৰ নাম কঁঠাল গুইটা চোৰ বুলি নকৈছিল মই ভাবছো কঁঠাল গুইটা চোৰে ভূত হৈ মাষ্টৰ ভাইজনৰ গাত সোমলাক নাকি কিনো কৈ দিয়ক কি হ'ল এ নাজয় ভাল হ'ব নেকি এ মিহুমা কিয় তোক যি লকাবত ভৰে থব খাটাং তোৰ লগতে মোকো থয় নেকি অই গৰু মোৰ লগত আহি থাক ভায়াটো জীৱ কৰবা নহয়ে কেৰপা গেছিল তো ইত্তি সি কথা লেগ দি চিঙা ডাউটি তত পনাই তই কাৰ লগত আহিছ এই মিহিয়াম চুতীয়াৰ লগত আহিছ আহি থাক এই নামা তই চতলক যাচোন মিহি কুমা কি যায় চতলক আগবঢ়ালে অনমোল মেরি আল্ট্রা লাইট টি টাইম বাইট নিহার জেসমিন আমুল দ্য টেস্ট অফ ইন্ডিয়া ইন্ডিকা ইজ হেয়ার কালার গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস বি ব্লান্স সেলুন সিক্রেট হেয়ার কালার ইউ আর শাইনিং আর নেরোলেক সুরক্ষা।